Namaskar. Aji video topic hoise je penalty kiman dibo lagibo jodi amar credit report to time out CI ba CIC customerok nidhiye. Hei bikhoye discuss korim ba kiman penalty bhoribo lagibo ba kot ami mane apply koribo lagibo kot ami mane complain koribo lagibo hei bikhoye discuss korim. E moi agor video koiso je RBI hatta jitu instruction update dise CI ro CIC hei bikhoye eta video banaisu hetu aploke sai lobo tar pra bahut khini aploke janibo paribo etia CI hoise amar bank ba lender aru CIC hoise credit information company mo agor video tiar detail koisu etia hok ami compensation keneke pam etia ami jodi suppose amar credit report ami jetia uliao তেতিয়া আমাৰ তাতে ভুল আছে যে আমি যেটো বেংকৰ পৰা লোনে লোৱা নাই তাত আছে বা যিকোনো ধৰণৰ মানে কমপ্লেইন আমি মানে CI বা CIC আমি দিব লাগিব সেইটো কিমান দিনৰ ভিতৰত ৰিজলুশ্যন দিব লাগিব সেই বিষয়ে RBI ইনষ্ট্ৰাকচন দিছে এতিয়া কথা হ'ল আমি যদি মানে CI মানে বেংকক আমি এই বিষয়ে কমপ্লেইন কৰো তেতিয়া বেংকে আমাক মানে টোটেল 30 দিনৰ ভিতৰত তেওঁলোকে আমাক আপডেট দিব লাগিব জিয়ে নহক যে মানে যদি আমাক 30 দিনৰ ভিতৰত মানে বেংকে আমাক হেতু আপডেট নিদিয়ে তেতিয়া হলে পাৰ ক্যালেন্ডাৰ ডে 100 ৰুপিস yes 100 ৰুপিস কে তেওঁলোকে আমাক কাস্টমাৰক মানে কমপ্লেইন এটো পেনাল্টি চার্জেস দিব লাগিব আৰু ক্যালেন্ডাৰ ডে মানে কি স্যাটারডে সানডে মানে কোনো দিন বন্ধ নাই Calendar day, মানে পুরা calendar যিমান day আছে তেনেকে সেইমতে per day 100 rupees কে দিব লাগিব আৰু যদি আমি CIC ক আমি ইনফর্ম কৰো মানে credit information company ক আমি ইনফর্ম কৰো তেতিয়া হলে credit information company immediate আমাৰ CI পৰা ডাটা লব লাগিব কাৰণ মানে গুটেই ডাটাটো available থাকে CI CI মানে যিটো ডাটা প্ৰভাইড কৰে credit information company সেইমতে credit information company আমাক মানে রিপোর্টটো দিয়ে গটিকে তেওঁলোকে CI ক ইমিডিয়েট ইনফর্ম কৰিব যে এই কাস্টমাৰ জনে এইটো কমপ্লেইন দিছে তার ডাটাটো ঠিকঠাক আছে নে নাই আৰু হেতু মানে 21 দিনৰ ভিতৰত মানে CIC ক দিব লাগিব মানে CM ক্রেডিট ইনফর্মেশন কোম্পানীক দিব লাগিব আৰু ক্রেডিট ইনফর্মেশন কোম্পানীয়ে হেতু মানে 9 দিনৰ ভিতৰত রিজলভ কৰি আমাক দিব লাগিব আৰু ইন কেস যদি তেওঁলোকে পেলাই থয় বা তেওঁলোকে আমাক নিদিয়ে তেতিয়া হলে হেতু মানে তেওঁলোকে পেনাল্টি দিব লাগিব কাস্টমারক আৰু যদি আমি CI মানে বেংকক ইনফর্ম কৰো বা কমপ্লেইন কৰো বেংকে পেনাল্টি দিব লাগিব আৰু CIC ও দিব লাগিব আৰু হেতু 100 ৰুপিস পাৰ ডে মানে পাৰ ডে এদিনত 100 ৰুপিস কে আমাক দিব লাগিব এতিয়া আমি পেমেন্টটো কেনেকে পাম যদি ইন কেস তেওঁলোকে কিবা এনেকুৱা ধৰণৰ কাম কৰে তেতিয়া হলে আমি পেমেন্টটো একচুৱালি মানে RBI ইনষ্ট্ৰাকচন দিছে যে তেওঁলোকে এখন কমপ্লেইন ফৰ্ম বনাব লাগিব আৰু যত নেকি ইমেইল আইডি মানে মোবাইল নাম্বাৰ আৰু আমাৰ একাউণ্ট ডিটেইল মানে কাষ্টমাৰ একাউণ্ট ডিটেইল তাত মেনশ্যন থাকিব লাগিব কমপ্লেইন ফৰ্মত গতিকে আমি যেতিয়া কমপ্লেইন কৰিম কমপ্লেইন ফৰ্মখন ভৰাম তেতিয়া আমাৰ ইমেইল আইডি ফোন নাম্বাৰ আৰু IFSC কোড আৰু বেংকৰ যিটো ডিটেইল সেইটো কৰেক্টলি ভৰাব লাগিব যাতে পিছত যেতিয়া আমাৰ পেনাল্টি আহিব হয় মানে সাপোজ আমাৰ ৰিপৰ্টটো কিবা আমাক একো আপডেট দিয়া নাই বা আমাৰ এডিং হৈছে একো কৰা নাই তেতিয়া তেওঁলোকেতো পেনাল্টি দিব লাগিব তেতিয়া সেই পইচাটো কোত সোমাব আমাৰ তেতিয়া আমি সেইকাৰণে বেংকৰ ডিটেইলটো কমপ্লেইন ফৰ্মত মানে খুব শুদ্ধকে লিখিব লাগিব আৰু মোবাইল নাম্বাৰ লিখিব লাগিব মেইল আইডি লিখিব লাগিব যাতে তেওঁলোকে একো সেইটোৰ ওপৰত কমপ্লেইন কৰিব নোৱাৰে এতিয়া গম পালে যে মানে 30 দিনৰ ভিতৰত যিয়ে নহওক আপডেট দিবই লাগিব আৰু ইন কেস যদি কাষ্টমাৰে এটো কৰে যে মানে একো তেওঁলোকৰ ঠিকঠাকে আছে বা লোন লৈছে বা লোন ঠিকমতে দিয়া নাই তথাপিও কমপ্লেইন কৰিছে এনেকুৱাটো নহয় যে 1 কোটি টকাৰ লোন লৈছে লৈ ক'ব যে মই লোন লোৱা নাই তেতিয়া হেতু কি মানে পেনাল্টি ভৰিব নেকি হেতু নহয় তাৰ মানে তেওঁলোকে হেতু চেক কৰিব আৰু ৰিজেকচন ফৰড যেটো আছে তাৰ মানে কি কাৰণে ৰিজেক্ট কৰিছে আৰু কিহৰ মানে কি প্ৰবলেম আছে বা কেনেকুৱা ধৰণৰ কি ডিফল্ট আছে সেই গোটেইখিনি ডিটেইল CI বা CIC এ কাষ্টমাৰৰ লগত মানে ইন ডিটেইল মানে 30 দিনৰ ভিতৰত এটো আপডেট দিব লাগিব এনেকুৱা নহয় যে মানে কাষ্টমাৰে কিবা কমপ্লেইন কৰিলে সব কথাই শুদ্ধ হ'ব গতিকে তেওঁলোকৰ কাম হৈছে তেওঁলোকে বেংকৰ গোটেই ডিটেইল চেক কৰি যে পেমেন্টটো ক'ত দিয়া নাই বা অভাৰডিউ ক'ত আছে বা ডিফল্ট
কেনেকে আছে সেই গুটেখিনি ডিটেইল কাস্টমার লগত যোগাযোগ কৰিব লাগিব 30 দিনৰ ভিতৰত আৰু 30 দিনৰ ভিতৰত যদি নকৰে তেওঁলোকে পেনাল্টি দিব লাগিব আৰু গটিকে মানে ৰিজেকচন ফৰ্মত এটো ৰাখিছে যে কাস্টমারে কিবা এটা কমপ্লেইন এতে সাপোজ মই লোনটো দিলো বা লোনটো আপডেট হোৱা নাই গটিকে মোৰ লোনটো দেখুৱাই আছে তেনেকুৱা ক্ষেত্ৰত 30 দিনৰ ভিতৰত হেতু আমাক ইনফৰ্ম কৰিব লাগিব বা ডাটাটো আপলোড কৰিব লাগিব আৰু সাপোজ আমি পেমেন্টটো কৰি আছো কিবা কাৰণত আমাৰ দুদিন ডিফল্ট হৈছে এটা মানে ওভারডিউ হৈছে তেতিয়া আমি মানে তাতে যদি 20 দিন বা এমাহ দেখাই থাকে হেতু আপডেট লগালক কৰিব লাগিব কাৰণ নহলে মানে আরবিএ এটো এটা ইনস্ট্রাকশন দি থৈছে যে কাস্টমারক নহলে 100 টাকাকে পার ক্যালেন্ডার দিয়ে আমাক দিব লাগিব এতিয়া আপোনাকে গম পালে যে আরবিএ এই গুটেইখিনি ইনস্ট্রাকশন দিছে আৰু এই বস্তুখিনি ইমপ্লিমেন্ট কৰিবলে 6 মাহৰ ভিতৰত দিছে যাতে 6 মাহৰ পাছত মানে কাস্টমারে ডাইরেক্ট কমপ্লেইন কৰিব পাৰে যদি কিবা কাৰণত তেওঁলোকৰ ৰিপৰ্টত গণ্ডগোল হয় সিভিল ৰিপৰ্টত আৰু আগৰ ভিডিঅটোত মই কৈছোঁ যে সিভিল ৰিপৰ্টটো CICয়ে এক বছৰত ফ্ৰী কে কাস্টমাৰ লগত দিব লাগিব আৰু কাস্টমারে হেতু নিজে ডাউনলোড কৰি ল'ব পাৰিব CIC মানে ৱেবসাইটৰ পৰা এতিয়া আপোনালোকে গম পালে যে ক্রেডিট মানে রিপোর্টর লই মানুহর যেটু এটা ঝামেলা হয় যে মানে লোন লব গলে মানে খালি ক্রেডিট স্কোর বেয়া কোড বেয়া কোনে বেয়া করেছে কি করেছে এবিল মানুষ একই না জানে খালি মানে লোন এটা লব যাব তাতে সাব সিভিল স্কোর কিমান ও সিভিল স্কোর এটু বেয়া গটিকে লোন না পায় সেইটো এটা মানে রিজলিউশন হব ছমাহৰ পিছত যেতিয়া গোটেইখিনি মানে কাম হৈ যাব কাৰণ আমাৰ এনেকুৱা নহয় যে আমি মানে আমি সেইটো কাৰেকশ্যন কৰিব পাৰোঁ বা আমাৰ ডিফল্ট কি আছে সেইখিনি আমি কাৰেকশ্যন কৰিব পাৰোঁ গতিকে এইটো এটা আৰ বি আই মানে বহুত ভাল কাম কৰিছে বা ইনষ্ট্ৰাকশ্যনটো এনেকৈ দিছে চি আই বা চি আই চি এইবিলাকক মানে মানে ক্রেডিট ইনফরমেশন টাইমলি মানে দিবলে বা কমপ্লেইন করিলে সেই কমপ্লেইনটো মানে ভালকে সাবলে আর নহলে কমপ্লেইন যদি নাচায় বা কমপ্লেইনের একো রিভার্ট নিদিয়ে তেতিয়া হলে তো একো লাভ নাই সেই কারণে তেওঁলোকে 100 টাকাকে পেনাল্টি মানে চার্জেস লগাইছে যাতে হেতু কথা কৰিব লাগে কারণ এতিয়া আমার বহুত ব্যাংকত আমার মানে একাউন্টস আছে আমার সেইবিলাক বেলেগ বেলেগ ধরনের ব্যাংকর পৰা আমার কোনটোত কি ডিফল্ট কৰি থৈছে সেইখিনি কথা আমি মানে ক্লিয়ারলি আমি কাস্টমারে জানিব আর গতিকে মানে তেওঁলোকৰ যিটো সমস্যা সেইটো দূর হব আশা করো আজি ভিডিওটোৰ পৰা আপোনালোকে গম পালে যে ক্রেডিট স্কোর মানে কেনেকৈ উলিয়াব লাগিব ছমাহৰ পিছত মই আগৰ নেক্সট ভিডিওত মই এই বিষয়ে ডিসকাছ কৰিম বা কমপ্লেইন কোড কৰিব লাগে সেইটো গম পাইছে সি আই বেংকত কৰিব নহলে সি আই চি যিটো মানে ক্রেডিট ইনফরমেশন কোম্পানি সেই দুইটাৰ ভিতৰত এটাত কৰিলে হ'ল কমপ্লেইন ফর্ম দিব সেইটো ফর্ম ধুনীয়াকৈ ফিল আপ কৰিব ইমেইল আইডি দিব ফোন নাম্বাৰ দিব বেংকৰ ডিটেইল দিব আই এফ চি কোড দিব বেংকৰ নেম দিব আপোনাৰ নাম দিব গতিকে সেই ফর্মখন সদায় গুৰুত্ব সহকাৰে ফিল আপ কৰিব যাতে পিছত বেংকে বা চি আই চিয়ে সেইটো ক'ব নোৱাৰে যে আপোনাৰ ইনফৰ্মেশ্যন ভুল বা বেংকত ট্ৰান্সফাৰ কৰিছোঁ পইচাটো যোৱা নাই সেই ধৰণৰ খেলিমেলি নহয় এতিয়া আশা কৰোঁ আজি ভিডিঅ'টোৰ পৰা আপোনালোকে এটা কথা গম পালে যে মানে আৰ বি আইয়ে কিহৰ ওপৰত পেনাল্টি কৰিব বা ক্ৰেডিট ইনফৰ্মেশ্যন আপোনালোকে যিটো চিবিল ৰিপৰ্ট বুলি কয় সেইটো আপোনালোকে কেনেকৈ উলিয়াব পাৰিব বা সেইটো যদি কিবা ভুল থাকে কাৰ লগত কমিউনিকেট কৰিব সেইখিনিৰ ওপৰত নলেজ পালে থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'